हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোক সকলোকে আদৰণি জনাইছো আমি সকলোৱে মাছৰ আঞ্জা খাও বা আমি মাছ ভাজি খাও আজি মই অকণমান বেলেগ ধৰণৰ ভাপত দিয়া মাছ বনাবলৈ গৈ আছো বহুতে টেস্টি হয় ইয়াত কোনো তেলৰ প্ৰয়োজন নাই তেন্তে আহকচোন চাও কেনেদৰে বনাব পাৰি একেবাৰে কম সময়ৰ ভিতৰতে আৰু কুকাৰতে বনাব পাৰিব আপুনি চাই লও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰে বাবে মই লৈছো 5 দুখৰ ডাঙৰ মাছ ইয়াৰে পিছত লৈছো আদা নহৰুৰ পেষ্ট সৰু চামুচেৰে 2 চামুচ গোটা জিৰাটো মই পিছি লৈছো গোটা জিৰা পিছি ললে জিৰা পাউডাৰতকৈ ইয়াৰে গোন্ধটো বেছি ভাল হয় 1 চামুচ আৰু ধনিয়া মান ধনিয়া আৰু দুটা জলকীয়া মই ভালদৰে পিছি লৈছো নিমখ লৈ লৈছো সোৱাদ অনুযায়ী সৰু চামুচেৰে 1 চামুচতকৈ কম আৰু নেমুৰ ৰস লৈ লৈছো 2 চামুচ সৰু চামুচেৰে আপুনি এনেদৰে বেলেগে বটি নলয় একেলগে জিৰা ধনিয়া আদা নহৰু আৰু কেঁচা জলকীয়া একেলগে মিক্স কৰি গুটে কেইটা পেষ্ট বনাই লব পাৰে প্ৰথমতে মই মাছখিনি লৈ লৈছো আৰু ইয়াতে নিমখখিনি গুটেখিনি নিমখ দি দিছো ইয়াৰে পিছত যিখিনি পেষ্ট গুটেখিনি আদা নহৰু ধনিয়া কেঁচা জলকীয়া আৰু জিৰা গুটেখিনি পেষ্ট ইয়াতে দি দিছো লগতে নেমু ৰস 2 চামুচ ইয়াতে এড কৰি দি দিছো আৰু ভালদৰে এইখিনি আপুনি চামুচেৰেও মিক্স কৰি লব পাৰে মই হাতেৰে মিক্স কৰাই লৈ লৈছো কেঁচা জলকীয়া থাকিলে অকণমান হাতত ধৰিব পাৰে গতিকে আপুনি সাৱধানে এইখিনি ভালদৰে মিক্স কৰাই লব এইখিনি ঠিক এনেদৰে গুটেখিনি মিক্স কৰাই লব হৈ গৈছে এতিয়া 15 মিনিটৰ কাৰণে এইখিনি ঢাকনি দি ৰাখি দিব 15 মিনিট পিছত মই মাছখিনিৰ পৰা ঢাকনিখন গুছাই লৈ লৈছো আৰু এটা টিফিন বাটি লৈ লৈছো টিফিন বাটিটোত মই অকণমান সৰু চামুচেৰে আধা চামুচতকৈ কম ইয়াতে তেল দি দিছো যাতে মছলাখিনি কোনো প্ৰকাৰে টিফিন বাটিটোত লাগি যোৱাৰ চান্স নাথাকে মই টিফিন বাটিটো কুকাৰত দি দিম আৰু আপুনি এই প্ৰসেসটো কলপাততো কৰিব পাৰে তাৱা এখনত একেবাৰে কম জুইত কলপাতত মাছখিনি মেৰিয়াই লৈ তেনেদৰে কৰিব পাৰে মই টিফিন বাটিটোত অকণমান তেল ঘঁহি লৈছো আৰু ইয়াতে মাছখিনি ভালদৰে দি দিছো গুটেই পিস মাছ ঠিক এনেদৰে দি দিব আৰু ইয়াৰে পিছত যিখিনি মছলা অকণমান হলেও ৰৈ গৈছিল মছলাখিনি মাছখিনিৰ ওপৰত অকণমানকৈ গুটেই পিস মাছৰ ওপৰতে দি দিব যদি আপোনাৰ মাছৰ টুকুৰা কেইটা ডাঙৰ হয় তেতিয়া হলে মাজে আপুনি ওপৰত অকণমান চুৰিৰে কাটিও দি দিব পাৰে তেতিয়া মছলাখিনি ভালদৰে সুমাই যাব প্ৰথমতে কুকাৰটো লৈ লৈছো আৰু ইয়াতে পানী মই 1 গিলাস মান পানী দি দিছো আৰু পানীখিনি অকণমান উতলিবলৈ দি দিছিলো গেছৰ ওপৰত হাই ফ্লেমত তাৰ পিছত টিফিন বাটিটো দি দিছো আৰু ঢাকনিখন ভালদৰে সাৱধানে বন্ধ কৰি লব কাৰণ কুকাৰটো গৰম থাকিব ঢাকনিখন বন্ধ কৰি হাই ফ্লেমত দুটা সিটি আহিব দিম আৰু তাৰ পিছত গেছটো বন্ধ কৰি দিম অকণমান ঠাণ্ডা হোৱাৰ পিছত কুকাৰৰ ঢাকনিখন সাৱধানে খুলি লব আৰু ঢাকনিখন খুলি ইয়াৰে পৰা টিফিন বাটিটো উলিয়াই লব সাৱধানে উলিয়াই লব কাৰণ অকণমান গৰম থাকিব পাৰে ইয়াৰে পিছত টিফিন বাটিটোৰ ঢাকনিখন খুলি লৈছো এয়া চাওক ভাপত দিয়া মাছ একেবাৰে কম সময়তে আপুনি এনেদৰে বনাই তৈয়াৰ কৰি ইয়াক পৰিবেশন কৰিব পাৰে বহুতে টেস্টি হয় আপুনি এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক জনাব ভিডিওটো চাই যদি আপোনালোকে ভাল পালে তেতিয়া হলে লাইক কৰিব একেবাৰে নাপাহৰিব এতিয়ালৈকে আহিছো ধন্যবাদ